Hello friends, welcome back to my channel Thun Creation. আজি Thun Creation or logo মই নিজে বনাই লৈছো আৰু এতিয়া পা মই ভিডিও বনালে সদায় এটো মোৰ চুলাত মই লগাই লম আৰু আজি এখন পেইন্টিং বনালো মধুবানী পেইন্টিং আশা কৰিছো এই পেইন্টিংখন চাই আপোনালোকে নিশ্চয় ভাল পাব আৰু এইখন পেইন্টিংত মই ইউজ কৰিছো অনলি অকল মানে মাত্ৰ কেবল এটা water color to নাম হৈছে artist water color আৰু normal art paper যেটো আমি বজাৰত বা দোকানত কিনিবলৈ পাও 10 টকা 5 টকাটো নহয় দেই 5 টকাটো যেটো art paper আহে কিন্তু বহুত মানে চিপ হয় ফালতু বুলি কম হেতু art paper ইমানে পাতলা হেতু মানে water color কৰিলে একদম মানে ফাটি যাও হৈ যায় So 10 টকিয়া যেটো আর্ট পেপার পায় হেতু কিনাই বহুত বেস্ট হেতুৱে কিনিব লাগে নরমাল আমি বিগিনার্স সকলে সেই 10 টকিয়া আর্ট পেপারটো কিনি যদি আমি আর্ট কৰো নহয় আমাৰ ৰং কিনি মানে নষ্ট নহয় বহুত ধুনিয়াকে বহুত দিনলৈকে আমি থৈ দিব পাৰো পেপার কিলা অকনো বেয়া হৈ না যায় সো আপোনালোকে সেই পেপারটো হে ইউজ কৰিব আৰু বহুত দামী পেপার আছে কিন্তু আমি বিগিনার্স হয় ন সো বিগিনার্স সকলে প্ৰথমতে সেইটো ড্ৰয়িং পেপাৰতে আমি আর্ট কৰাটো উচিত কিয়নো আমি প্র্যাকটিসে কৰি আছো যেতিয়া আমি একদম বহুত পারফেক্ট হৈ যাম তেতিয়া আমি নতুন পেপার আনিম অনলাইনৰ পৰা নতুন পেপাৰত নতুন ইনস্ট্ৰুমেন্ট কৰিম আৰ্টৰ সো মোৰ চেনেলটো নতুনকৈ যদি চাই আছা তেন্তে প্লিজ সাবস্ক্রাইব কৰিবা আৰু মোক সাপোর্ট কৰিবা আৰু মই এনেকৈ তোমালোকলৈ আৰ্টৰ ভিডিও আনি থাকিম আগলৈও আনি থাকিম আৰ্টৰ লগত মই জড়িত হৈয়ে থাকিম সো আৰ্টৰ ভিডিও তোমালোকে সদায় দেখিবলৈ পাই থাকিবা আৰু মোৰ এই চেনেলটো যদি সাবস্ক্রাইব কৰা নাই তেন্তে প্লিজ সাবস্ক্রাইব কৰা আৰু মোক সাপোর্ট কৰা তোমালোকে ভিডিওবিলাক নুচুৱাই কাৰণে ভিডিও নবনাও নেকি এতিয়াবা ভাবিছো ভিডিও বনোৱা বাদ দিম আৰু আৰ্টৰ হলেও মই তোমালোকে নাচালেও মই আৰ্ট ভাল পাও এই কাৰণে মই আৰ্ট কৰি থাকো আৰু তোমালোকে সাপোর্ট নকৰিলেও তোমালোকে তো কমেডি ভিডিও ভাইনস এবিলাক চাই বেছি ভাল পোৱা আৰ্টৰ ভিডিও ইমান ভাল নোপোৱা মই জানো তথাপিতো মই আৰ্টটো এৰি নিদিও কিয়নো মই আৰ্ট ভাল পাও আৰু তুমি যি ভাল পোৱা ন হেতু কামহে তুমি কৰিবা তুমি যদি আৰ্ট ভাল পোৱা আৰ্টহে কৰিবা তুমি যদি আৰ্ট ভাল পাই যদি গান গাব যোৱা তেন্তে কি হ'ব গম পাইছাই এই কাৰণে তোমালোকে যদি নতুনকে ইউটিউবত চেনেল খুলিম বুলি ভাবিছা তেন্তে তোমালোকৰ যেটো ইন্টাৰেষ্ট হেতু ওপৰহে তোমালোকে চেনেল খুলিবা আৰু তোমালোকৰ কাৰোবাৰ আৰ্টৰ চেনেল আছে যদি মোক কমেন্ট বক্সত জনাব পাৰা আৰু আৰ্টৰ চেনেল বিলাক মানে চাই বহুত ভাল পায় মইতো বহুত ভাল পাও আৰু আশা কৰিছো তোমালোকেও আৰ্টৰ প্ৰতি অলপ মানে ভাল পাবলৈ শিকা আৰু নিজেও চেষ্টা কৰা আৰ্ট বস্তুটো এটা মানে বহুত শান্তি লাগে শান্তি পাও মানে আৰ্ট কৰি বহুত শান্তি হয় মনটো সো মানে আৰু চেনেলটো যদি মানে ভিডিওটো যদি আৰ্টৰ ভিডিওটো যদি চাই তোমালোকে ভাল পোৱা ন তেন্তে মই নকও আৰু লাইক এটা কৰি দিবা আৰু চেনেলটো যদি নতুনকৈ আহিছা তেন্তে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা আৰু এই ভিডিওটোত মইটো কলোৱে আৰ্টিষ্ট ওয়াটাৰ কালাৰ ইউজ কৰিছো আৰু নরমাল আৰ্ট পেপাৰ আৰু যদি কিবা আৰ্টৰ ইনফৰমেশন তোমালোকে জানিব বিচাৰা তেন্তে মোক জনাবা কমেন্ট বক্সত মই নেক্সট ভিডিওত ক'বলৈ চেষ্টা কৰিম সো আজিলৈ ইমানেই ভিডিওটো আৰম্ভ কৰো